আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছো আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। আজি 16 দিন পিছতো আৰক্ষী বিষয়া জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য ফাদিল নহ'ল। পৰিয়ালটোক ন্যায় দিয়াটো বাদেই এগৰাকী আৰক্ষী বিষয়া আজি পৰ্যন্ত তেওঁলোকৰ খবৰ নোলোৱাত হতাশাত ভুগিছে জুনমণি ৰাভাৰ মাতৃ। চি আই ডিৰ তদন্তটো আশ্বস্ত হ'ব পৰা নাই এই দুখিনী মাতৃগৰাকী। শ্ৰাদ্ধৰ দিনাখনো জুনমণিক হত্যা কৰাৰ অভিযোগ দুখিনী মাতৃৰ। জুনমণিৰ মৃত্যুত নকল টকাৰ লগতে নকল সোণৰ বেহাৰে জড়িত চক্ৰৰ লগতে একাংশ আৰক্ষী বিষয়াও জড়িত থকাৰ সন্দেহ জুনমণি ৰাভাৰ মাতৃৰ। কাজেই চি আই ডি নাইবা কোনো আৰক্ষীৰ লোকৰ পৰা ন্যায়ৰ আশা কৰা নাই এই দুৰ্ভগীয়া মাতৃগৰাকীয়ে। ন্যায়টো বাদে কিন্তু আজি 16 দিন পিছতো এইগৰাকী আৰক্ষী বিষয়াও তেওঁলোকৰ খবৰ নোলোৱাত হতাশাত ভুগিছে জুনমণিৰ মাতৃ। জুনমণি ৰাভাৰ এই দুৰ্ভগীয়া মাতৃগৰাকীয়ে বাৰু ন্যায় পাবনে নে এনেকৈয়ে এদিন দুদিনকৈ বাগৰি যোৱাৰ পিছত সকলোৱে পাহৰি পেলাব জুনমণি ৰাভাৰ মৃত্যু। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই আপোনালোকৰ মতামত আগবঢ়াবলৈ নাপাহৰিব। ধন্যবাদ।